বারোর ভিতরতে আরক্ষীক নির্মম প্রহার। মবিল ঢালি আরক্ষীক জীবন্তে জ্বলাই দিয়ার চেষ্টা। তিনি অভিযুক্তক গ্রেপ্তার। ধোঁয়াচাঙত পরিণত বারর নিয়ম। আনক নিরাপত্তা দিয়া আরক্ষী আজি নিজেই নিরাপত্তাহীনতাত ভুগিবলগীয়া হৈছে। এগৰাকী আরক্ষীক নিশাৰ ভাগত প্রায় পুৱতি নিশা তেওঁক জ্বলাই দিবলৈ লৈছিল আৰু সেইগৰাকী আরক্ষী বিষয়া বর্তমান সময়ত বশিষ্ঠ আরক্ষী থানার ভিতর ভাগত তেখেতক সোধা পোছা অব্যাহত রাখিছে। তেখেতে হয়তো কিয় গৈছিল, সেই এখন বাৰলৈ গৈছিল, তেওঁলোকে হয়তো তেওঁলোকৰ হাতত খবৰ আছিল আরক্ষী হাতত, আৰু সেই খবৰৰ ভিত্তিতেই ঘটনার কেন্দ্রবিন্দু বশিষ্ঠৰ এইখন ইকো বার। শনিবারে নিশাৰে পৰা দেওবাৰে পুৱালৈ খোলা আছিল এইখন ইকো বাৰ। পুৱা পাঁচ বজাত বাৰখনত উপস্থিত হৈছিল আৰক্ষী কনিষ্টবল প্ৰদীপ বসুমতাৰী, খুৰাৰ ৰাগিত মাতাল হৈ থকা অংকুৰ দত্ত, দেৱকান্ত দেৱনাথ আৰু কৃষাণু লহকৰৰ লগতে কৰবী শৰ্মা, ময়ূৰী কলিতা, লগত থকা কেইবাগৰাকী যুৱতীৰে সামান্য কথাক লৈ হৈছিল কাজিয়া। আনকি মবিল পৰ্যন্ত ঢালি দিছিল প্ৰদীপ বসুমতাৰীৰ শৰীৰত। যুৱতীকেইগৰাকীৰ অভিযোগ, আৰক্ষী কনিষ্টবলজনে হেনো অশ্লীল ইংগিত দিছিল যুৱতীকেইগৰাকীক। ইফালে ঘটনা বিষম দেখি বাৰখনত থকা কোনো লোকে খবৰ দিছিল বশিষ্ঠ আৰক্ষীক। ঘটনাস্থলীত উপস্থিত হয় এছ আই ৰঞ্জন ৰয়ৰ নেতৃত্বত এটা আৰক্ষীৰ দল। ঘটনাস্থলীত উপস্থিত হোৱা এছ আই ৰঞ্জন ৰয়কো দুৰ্ব্যৱহাৰ কৰে যুৱক যুৱতীয়ে। এই ঘটনাৰ পাছতে প্ৰশ্ন উত্থাপন হৈছে পুৱা পাঁচ বজাত বাৰখনলৈ কিয় গৈছিল আৰক্ষী কনিষ্টবল প্ৰদীপ বসুমতাৰী। তাতে মানে গৰম বন্ধ আছিলে না, অলপমান বিহুটো চাম বুলি কৈছিলে, মানে চাব গৈছিলে মই। তাতে চাব গৈতে মানে এইফালে বৈশ্যত অলপমান বাৰত সোমাইছিলে মই, ইও মাতি থাকে। তাৰপিছত মাতি থাকোঁতে ইহঁতৰ বাৰত পৰা আহি পেলাই মোক মানে একে আক্ৰমণ কৰিছে, একো কৰি পেলাই মোক একে কটা ক'ব চাঞ্চ দিয়া নাই, একো ডাঁচ ডাঁচ দি দিলে। পুৱা পত্নীলৈ ফোন কৰি কি কৈছিল কনিষ্টবল প্ৰদীপ বসুমতাৰীয়ে? ব্ৰিজৰ তলত বুলি কৈছে। তাৰপিছত মই এতিয়া যাব পৰা নাই, কোনফালে যাম, মই সুধিছোঁ লগত কোন আছে, কৈছে কোনো নাই। কৈছে মই আপুনি কাৰোবাক সুধি পেলাই আহক, যে লক্ষী মন্দিৰ, আমাৰ লক্ষী মন্দিৰৰ ওচৰত ৰুম, তো লক্ষী মন্দিৰটো কোনফালে কাৰোবাক সুধি পেলাই আপুনি গুচি আহক। তেনেকৈ ক'লোঁ, কৈ পেলাই তেওঁ মানে আহিব পৰা নাই বাইকটো চলাই পেলাই ষ্টাৰ্ট কৰি পেলাই। তাৰপিছত এনেকৈ ফোন কৰি আছোঁ ৰাতিপুৱা ঠিক পাঁচটা ন লাষ্ট ফোন, পাঁচটা নত ফোন কৰিছোঁ। তেতিয়া কৈছে বিউটি মই গৈ আছোঁ, বাইক ষ্টাৰ্ট দিছোঁ দে। মই কৈছোঁ ঠিক আছে, অলপ পোহৰ হৈছে আৰু মোৰ টেনশ্যনটো কমিল আৰু, যিহেতু আৰু পোহৰ হৈছে আৰু মানে আহিব পাৰিব আৰু, এই ভাবি বা ওচৰত কোনোবা মানুহটো পাবই লগত। সমগ্র ঘটনা সন্দর্ভত বশিষ্ঠ আরক্ষী থানাত রুজু হয়েছে গোচর। দলটোর সহ থাকা ময়ূরী কলিতায় দাখিল করেছে এজাহার। প্রদীপ বসুমতারীর পত্নী বিউটি পাটুয়ারিও দাখিল করেছে এক এজাহার। ইফালে এস আই রঞ্জন রয়ও দাখিল করেছে এজাহার। সমগ্র ঘটনায় জড়িত থাকার অভিযোগত বারখনের মালিক অঙ্কুর দত্ত, কৃষাণু লহকর আর বারখনের বাউন্সার দেবকান্ত দেবনাথক গ্রেপ্তার করেছে আরক্ষীয়ে। কিন্তু কি এনে রহস্যজনক কারণত হারি গল কনিষ্টবল প্রদীপ বসুমতারী? কিয়নো প্ৰদীপ বসুমতাৰীৰ বিৰুদ্ধে অশ্লীল ইংগিত দিয়াৰ অভিযোগ তুলিছে বাৰত থকা এইসকল যুৱতীয়ে। প্ৰশ্ন হয় কাৰ আশীৰ্বাদত পুৱতি নিশালৈ খোলা হয় মহানগৰীৰ এনে একাংশ বাৰ? তাহোন যাওঁতে দেৰি হয়, আৰু এটা তিনিটা বাজে কৰ্মচাৰীখিনি কেতিয়াবা হয় পাঁচটা এনেই যায়, আৰু এটা মানুহ খোলা থাকে ৰাতিপুৱা পাঁচটা এনে খোলা মানে চব লাইট অফ কৰি দিয়ে বা বাহিৰত ভিতৰত থাকে বোধহয়, আমি নাজানো না, আমি আমি ভিতৰত কোনোদিন যাব না আমি বাৰত। কি এনে কাৰণত চৰকাৰ প্ৰশাসনেও নাকি লগাব নোৱাৰে গুৱাহাটীৰ এনে বাৰ বা পাবসমূহক? গুৱাহাটীৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট বিনয়ৰ সৈতে কল্পজিৎ শইকীয়া, দেৱজিৎ কলিতা আৰু সুকল্যাণ ৰাজখোৱা, ৰিপৰ্ট এনকেটিভি প্লাছ।